শ্ৰদ্ধেয় শিক্ষা প্ৰেমী সমাজ আজি আমি শৈক্ষিক জীৱন সম্পৰ্কিত এক গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত কথা পাতিবলৈ সিকিম কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ পিএইচডিৰ মৌলানা আজাদ নেশ্যনেল সিনিয়ৰ ৰিচাৰ্চ ফেলো তথা বিয়াৰাং গভৰ্ণমেণ্ট মডেল কলেজ ডুমডুমাৰ ইকনমিক্স ডিপাৰ্টমেণ্টৰ এছিষ্টেণ্ট প্ৰফেচৰ হিচাপে নিউলি জইন কৰা মিষ্টাৰ আখতাৰ হুছেইনক আমন্ত্ৰণ কৰি আনিছো আৰু তেখেত বৰ্তমানে আমাৰ মাজত আছে So let's welcome Mr. Aktar Hussain with a fulam gamusa. Welcome, brother Aktar. Thank you, Sufi-an. Thanks very much. Congratulations for your new journey. And we are so much lucky to have you here today, in spite of heavy schedule. So, brother, apuni bibhinno শিক্ষা অনুষ্ঠান প্ৰতিষ্ঠান ও শিক্ষা জগতৰ লগত জড়িত হিচাপে আমাৰ সমাজক শৈক্ষিকভাৱে উন্নত সমাজ গঠন কৰিবলৈ হলে কেনেকৈ আগবঢ়িব লাগে বুলি আপুনি ভাবে? Sufi-an এক বৰ গুৰুত্বপূৰ্ণ বিষয় ও প্ৰশ্ন ই এক প্ৰশ্ন নহয় ই আমাৰ কাৰণে এক প্ৰত্যাহ্বান বিশ্বত এনে কোনো জাতিৰ নজিৰ নাই যি শিক্ষা অবিহনে অগ্ৰগতি গ্ৰহণ কৰিব পাৰিছে অগ্ৰগতি শিক্ষা অবিহনে অগ্ৰগতিৰ কোনো নজিৰ নাই অনুমানো কৰিব নোৱাৰি বিশ্বৰ বুকুত যিমান অগ্ৰজ জাতি আছে যিমান আগবঢ়া জাতি আছে সব শৈক্ষিকভাৱে আগবঢ়া সংখ্যাৰ বাবে আগবঢ়া নহয় কাৰণ আমি জানো বিশ্বত সংখ্যা হিচাপত যিবিলাক দেশ আগবাঢ়ি আছে সেই দেশসমূহ বিশ্বৰ উন্নয়নৰ ক্ষেত্ৰত হোক সামাজিক উন্নয়নৰ পৰা আৰম্ভ কৰি মানৱ সম্পদ উন্নয়নৰ পৰা আৰম্ভ কৰি যি দিশতে হোক আগবঢ়া নহয় তাৰ মানে মানুহৰ সংখ্যা বৃদ্ধিৰ ফলত সমাজখন উন্নত হ'ব নোৱাৰে বিশ্বত বহুত সৰু জাতি ইজৰাইল বিশ্বৰ জমিনত এক প্ৰভুত্ব স্বকীয় পৰিচয় থকা জাতি আমি নোবেল প্ৰাইজত ভাৰতবৰ্ষৰ নাম যেতিয়া আহে কেইবা বছৰত এজন বা দুজনৰ নাম পাওঁ কিন্তু ইজৰাইলৰ প্ৰত্যেক বছৰতে এই কম সংখ্যক মানুহৰ পৰা 1 কোটিতকৈও কম পপুলেশ্যন থকা এখন দেশৰ মানুহ থাকেই আৰু আমি 130 কোটিৰ ওচৰে পাজৰে বৰ্তমানে যেহেতু 21ৰ সেন্সাস এতিয়ালৈকে হোৱা নাই গতিকে আমি এখন শৈক্ষিক সমাজ গঠনৰ অবিহনে কোনো বেলেগ ৰাস্তা নাই শৈক্ষিক সমাজ গঠন কৰিবলৈ হলে আমাৰ দেশৰ আমাৰ অঞ্চলৰ আমাৰ গাঁৱৰ আমাৰ পৰিয়ালৰ প্ৰত্যেকজন ব্যক্তি এজন দায়বদ্ধশীল নাগৰিক হিচাপে কাম কৰিব লাগিব আমাৰ প্ৰত্যেকজন নাগৰিকে নিজৰ লগতে নিজে কিমান শিক্ষিত হি ইম্পৰ্টেন্ট যদি মোৰ শিক্ষাৰ সুযোগ গৈছে বেলেগ কিমান মোৰ কাৰণে শিক্ষিত হৈছে তাৰ ওপৰত নজৰ দিব লাগে মোৰ পৰা মোৰ পৰিয়ালৰ পৰা মোৰ গাঁও মোৰ গাঁৱৰ পৰা মোৰ অঞ্চলৰ পৰা মোৰ দেশ ৰাজ্য গতিকে মই যদি শিক্ষিত হওঁ মোৰ লগত আৰু 10 জন শিক্ষিত কৰাৰ ব্যৱস্থা কৰি দিব লাগে যদি মই আৰ্থিকভাৱে পাৰো আৰ্থিকভাৱে যদি আৰ্থিকভাৱে নোৱাৰো তেন্তে পৰামৰ্শৰ মাধ্যমেৰে আমি এজনক সুস্থ পৰামৰ্শ দি তেওঁৰ এজন সুবেচ্ছক হিচাপে সুচিন্তক হিচাপে কাম কৰিলে সমাজখন শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়িব গতিকে আমি প্ৰত্যেকজন ব্যক্তিয়ে প্ৰত্যেক সংগঠনে প্ৰত্যেক নাগৰিকে ইয়াক আমাৰ দায়িত্ব হিচাপে দায়বদ্ধশীল নাগৰিক হিচাপে কাম কৰিলে আমাৰ গাঁৱে বুৱে চহৰে নগৰে শিক্ষিত মানুহৰ সংখ্যা বৃদ্ধি পাব আৰু আমাৰ সমাজখন শিক্ষাৰ ক্ষেত্ৰত এক নেতৃস্থানীয় সমাজ বা আমাৰ সমাজখনে বেলেগকো আপ্লুত কৰাৰ লগতে আমি বিশ্ব দৰবাৰত স্বকীয় জাতি হিচাপে নিজৰ পৰিচয় দাঙি ধৰিব পাৰিম So nice of you, brother. By getting into your words, I'm getting a bit motivated, you know. Now let us come to the next question. Ma deutakok ba obhibhakor শৈক্ষিক দায়িত্ব সম্পৰ্কে আপুনি কি ক'ব ব্ৰাদাৰ আমি যেতিয়া শিক্ষাৰ কথা কওঁ তেতিয়া আমি আমাৰ মনলৈ আহে শিক্ষাগুৰুসকলৰ কথা আমি জানো শিক্ষাগুৰু অবিহনে শিক্ষাদান সম্ভৱ নহয় কিন্তু সমান্তৰালভাৱে সমান হিচাপত আমাৰ মাক দেউতাকৰ ভূমিকাও আমি নুই কৰিলে নহব মাক দেউতাক হ'ল আচল শিক্ষক মাক দেউতাকে এজন ল'ৰা ছোৱালীক তেওঁৰ সময়ৰ most of the time মাক দেউতাকৰ লগত দিয়ে মাক দেউতাকে পায় গতিকে মাক দেউতাকে এজন ল'ৰা ছোৱালীকহে গঢ় দিয়ে শিক্ষকে এক নিৰ্দিষ্ট সময়ৰ মাজত তেওঁলোকক যি পাৰে শিক্ষাদান কৰে আৰু ইয়াৰ ভিতৰতো বহুত মানে কম সময়ৰ বাবে কম দিনৰ বাবে শিক্ষকসকলে পায় গতিকে আমাৰ প্ৰথম আৰু প্ৰধান দায়িত্ব অভিভাৱক হিচাপে যে এজন ল'ৰা ছোৱালীক কেনেকৈ পঢ়া আৰম্ভ কৰিব লাগে কি কৰি আছে সেই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে তাৰ টাইম শিডিউল সম্পৰ্কে আপুনি জ্ঞাত থাকিব লাগে অভিভাৱক হিচাপে মাক দেউতাক হিচাপে নিজৰ কৰণীয়খিনি হ'ল মই মোৰ ল'ৰা টাইমৰ বিষয়ত ষ্টাডি সম্পৰ্কে পঢ়াশুনা অধ্যয়ন সম্পৰ্কে স্কুলৰ লগত যোগাযোগ সম্পৰ্কে মই কি কৰিছোঁ সেই বিষয়ত মোক নিজে চিন্তা কৰি চাই মোৰ ল'ৰা ছোৱালীৰ কাৰণে সময় দিব লাগে
নিজৰ ল'ৰা ছোৱালীৰ কাৰণে যেতিয়া নিজে সময় দিয়ে তেতিয়া ল'ৰা ছোৱালীয়ে নিজে গম পাব যে পঢ়া শুনা নিজৰ কাৰণে ইম্পৰ্টেণ্ট যিদিনাখন ল'ৰা ছোৱালী নিজে এইখিনি গম পাব যে মই পঢ়িবই লাগিব তেতিয়া আৰু নিজে আপুনি দায়িত্ব নিজৰ পালন কৰি থাকিব তেতিয়া নিজে ষ্টুডেণ্ট নিজে আগবাঢ়ি আহিব পঢ়াৰ কাৰণে গতিকে অভিভাৱক হিচাপে মই আকৌ কৈছোঁ প্ৰত্যেকজন ব্যক্তি নিজে দায়িত্বশীল মাক দেউতাক সফল পিতৃ মাতৃ হোৱাৰ আশা থকা প্ৰত্যেকজন ব্যক্তিয়ে মই জানো প্ৰত্যেকজন মাক দেউতাকে তেওঁলোকৰ ল'ৰা ছোৱালীক সফল হিচাপত দেখিব বিচাৰে কিন্তু সফল হ'বলৈ হ'লে আমি সৰুৰে পৰা ডাঙৰ হোৱালৈকে সেই গতিত কাম কৰিব লাগিব ষ্ট্ৰেটেজিকেলি আমি যদি এজন দেউতা এজন মা হিচাপত নিজে নিজৰ ল'ৰা ছোৱালীক স্কুলৰ পৰা আৰম্ভ কৰি ঘৰলৈকে তত্ত্বাৱধান মানে মই সেইটো ক'ব বিচৰা নাই যে আপুনি সদায় তাৰ বিচাৰ কৰি থাকক তাৰ লগত সহযোগিতা কৰক তাক সময় দিয়ক তাৰ পৰা সময় লওক তাক আমি বৈদ্যুতিক মাধ্যমত বেছি সময় নিদি কিতাপৰ মাধ্যমত বেছি সময় দিয়াৰ ব্যৱস্থা কৰি দিব লাগে এইখিনি এজন কনচিয়াছ গাৰ্জেন হিচাপে অভিভাৱক হিচাপে মাক দেউতাক হিচাপে দায়িত্ব হ'ব লাগে সদৌ শেষত ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে আপুনি কি ক'ব বিচাৰে বা কি ক'ব সুফিয়ান শিক্ষা ব্যৱস্থা বা শৈক্ষিক সমাজ বুলি কওঁতে আমি যি কৈছোঁ সেয়া আমাৰ উদ্দেশ্য গ্ৰুপ হ'ল ছাত্ৰ ছাত্ৰী আজিৰ ছাত্ৰ ছাত্ৰী কাইলৈ শিক্ষিত সমাজ আজিৰ ছাত্ৰ ছাত্ৰী শিক্ষিত হ'লে কাইলৈ সমাজখন শিক্ষিত হ'বই গতিকে আমাৰ টাৰ্গেট গ্ৰুপেই হ'ল ছাত্ৰ ছাত্ৰী মই ছাত্ৰ ছাত্ৰীক উদ্দেশ্যে ক'ব বিচাৰিম যে তোমালোকে পঢ়া শুনা কৰা চবে কৈ থাকে গতিকে মই ক'ম 4টা পিলাৰ সেই 4টা পিলাৰত কাম কৰিলে যিকোনো ছাত্ৰ ছাত্ৰী 100% সাকসেস হবই সাকসেসৰ ডেফিনেশন আমি জানো পরিবর্তনশীল এজন ছাত্র হিসাবে তেওঁৰ সাকসেস আৰু এজন গার্জিয়ান হিসাবে তেওঁৰ সাকসেস বেলেগ গতিকে এজন ছাত্ৰ ছাত্ৰীক যেহেতু মই উদ্দেশ্যি কৈ আছো গতিকে তেওঁলোকৰ সাকসেসৰ বিষয়ে কম সাকসেস হ'ল তেওঁ যি ক্লাছত আছে সেই ক্লাছত ভাল ৰিজাল্ট কৰা তেওঁ যাৰ লগত আছে তেওঁৰ লগত আচাৰ ব্যৱহাৰ ভাল কৰা তেওঁ যিখন সমাজত আছে সেই সমাজত তেওঁৰ এটা সক্ৰিয় পৰিচয় দাঙি ধৰিবলৈ হলে তি নিজৰ কেৰিয়াৰৰ ওপৰত ফোকাস কৰা গতিকে এই গোটেইখিনি বস্তু সামৰি মই 4টা ভাগত বিভক্ত কৰি তেওঁলোকে ক'ব বিচাৰিম প্ৰথম ভাগ হ'ল সময়ৰ সৎ ব্যৱহাৰ কৰা যাক আমি ইংৰাজীত টাইম মেনেজমেন্ট বুলি কওঁ ছাত্ৰ ছাত্ৰীসকলক প্ৰথম আৰু প্ৰধান কাম হ'ব লাগে সময়ৰ কাম কৰা তেওঁ কোন সময়ত কি কাম কৰিছে নিজৰ সময়ৰ 24 ঘণ্টা যেনেকুৱা মোৰ কাৰণে 24 আৱাৰ্ছ আমাৰ বৰাক ওবামাৰ কাৰণেও 24 আৱাৰ্ছ আৰু আমাৰ দেশৰ প্ৰধানমন্ত্ৰীৰ কাৰণেও 24 আৱাৰ্ছ গতিকে কোনোবাই 24 আৱাৰ্ছ কাম কৰি দেশৰ প্ৰধানমন্ত্ৰী হৈছে কোনোবা আইএছ অফিচাৰ হৈছে কোনোবা ডক্টৰ হৈছে কোনোবা আৰু বেলেগ কাম কৰিছে গতিকে আমি নিজে আমাৰ জীৱনৰ ড্ৰাইভাৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী নিজে নিজৰ জীৱন গঢ়িব লাগিব তাত বেলেগৰ অৱদানহে থাকিব বেলেগৰ সহযোগিতা থাকিব কিন্তু মই নিজে অধ্যয়ন নকৰিলে পৃথিৱীৰ এনে কোনো শক্তি নাই যি আমাক শিক্ষিত কৰিব পাৰিব গতিকে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক মই কম তোমালোকে তোমালোকৰ 24 আৱাৰ্ছত কিহৰ ওপৰত কাম কৰিছা কি কৰিছা আমাৰ প্ৰধান কাম পঢ়া শুনা কৰা গতিকে সেই বিষয়ত আমি কিমান সময় দিছো আৰু বেলেগ কামক আমি মেনেজ কৰিব লাগিব আমি টাইম মেনেজমেন্টৰ লগত পাৰ্সোনেল টাইমো আছে মই কোৱা নাই যে 24 আৱাৰ্ছ পঢ়ি থাকিব লাগিব কিন্তু তাকো এটা নিৰ্দিষ্ট সময়সীমা বান্ধি যদি আমি ৰুটিন হিচাপত আগবাঢ়ো ৰুটিন বনাও আমি ৰুটিন আমি ফলো নকৰিব পাৰো কিন্তু ফলো চেষ্টা কৰি থাকিব লাগে এদিন হলেও ৰুটিন মোতাবিক আমি কাম কৰিব পাৰিম দ্বিতীয়তে বিহেভিয়াৰ মেনেজমেন্ট মানে কি আমি জানো বাগক যদি গাহ দিয়া হয় কেতিয়াও নাখায় মৰি থাকিব কিন্তু মানুহে ভালো কৰিব বেয়াও কৰিব কাৰণ মানুহৰ বিবেক আছে গতিকে মানুহে বেয়া জানে কাৰণ মানুহ গতিকে ভাল মানুহে সময় সৎ ব্যৱহাৰ কৰাৰ লগতে আচাৰ ব্যৱহাৰ মানুহৰ লগত চলা ফুৰা ব্যৱহাৰ সৎ ব্যৱহাৰ কৰিব লাগে মই ছাত্ৰ ছাত্ৰীসকলক কম তোমালোকে ব্যৱহাৰৰ ওপৰত নজৰ দিব লাগে মাক দেউতাকৰ লগত শিক্ষাগুৰুসকলৰ লগত সমাজৰ মানুহৰ লগত শ্ৰেষ্ঠ ডাঙৰ সকলৰ লগত সৰু সকলৰ লগত আমাৰ ব্যৱহাৰ কেনে হোৱা উচিত কেনেকুৱা হ'ব লাগে তাৰ ওপৰত নজৰ ৰাখিব লাগে তৃতীয়তে মই কম যিখিনি আজিৰ প্ৰজন্মই পাইছে আমাৰ আগৰ প্ৰজন্মই নোপোৱা হ'ল টেকনলজি গতিকে আমি আমাৰ জীৱনৰ অবিচ্ছেদ্য অংগ হৈছে বৰ্তমানৰ টেকনলজি যেনে মোবাইল ইন্টাৰনেট গতিকে আমি তাক মেনেজ কৰিব লাগিব আমি যদি এতিয়া পঢ়া শুনা বাদ দি গোটেই দিন মোবাইল চলাই থাকিব পাৰো কিন্তু সময়টো বৃদ্ধি নাপায় এদিনত 24 ঘণ্টাই থাকিব গতিকে আমি আমাৰ সময় টেকনলজিত কেনেকুৱা ব্যৱহাৰ কৰিছো মোবাইলত ইন্টাৰনেটত কেনেকুৱা ব্যৱহাৰ কৰিছো কিমান সময় দিছো আমি সদায় মোটিভেশনাল স্পিচ মোবাইলত শুনি থাকো কিন্তু সেইবিলাকৰ একচন নহয় তাৰ কাৰণ হ'ল আমি কোৱা কথা শুনি একো
বিশেষ লাভ নহব যেতিয়ালৈকে আমি কাম আৰম্ভ নকৰো গতিকে কাম কৰিবলৈ হলে তাৰ ইমপ্লিমেন্টেশন কৰিবলৈ হলে আমি নিজে কিতাপে লিখায় হাতে কলমে লাগিব গতিকে মই প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক কম তোমালোকে টেকনলজিৰ সৎ ব্যৱহাৰ কৰিবা পাইছা ভাল কথা ইম্পৰ্টেন্ট কামৰ কাৰণে ব্যৱহাৰ কৰিবা আৰু এটা নিৰ্দিষ্ট সময়লৈকে পৰীক্ষাৰ সময়ত মোবাইল ব্যৱহাৰ কৰি থাকিলেওতো নহব গতিকে আমি তাৰ হিচাপে ব্যৱহাৰ কৰিব লাগিব চতুৰ্থতে মই কম তোমালোকে প্ৰত্যেকজনে ভাষা শিকিবা ভাষা কওঁতে মই কোৱা নাই যে খালি ইংৰাজী শিকিব লাগে ইংৰাজী টু ইংলিশ definitely we need English we have to learn because it is an international language কিন্তু অসমীয়া শিকা বহুত ল'ৰা ছোৱালী আছে অসমীয়া ভালকে ক'ব নোৱাৰে আমি অসমীয়া মাতৃভাষা লিখা মেলাৰ ক্ষেত্ৰত কমজোৰ আমি ইংৰাজী শিকিব লাগে আমি হিন্দী শিকিব লাগে আমাৰ ল'ৰা ছোৱালীখিনি অসমৰ বাহিৰত যোৱাৰ পিছত ধুনীয়াকৈ হিন্দীত কথা ক'ব নোৱাৰে গতিকে মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ হলে আমি আমাক উপস্থাপন কৰিবলৈ হলে যাৰ প্ৰয়োজন সি হ'ল ভাষা গতিকে আমি ভাষা শিক্ষাৰ ওপৰত অধিক গুৰুত্ব দিব লাগে গতিকে মই আকৌ ৰিপিট কৰিছোঁ এজন ছাত্ৰ ছাত্ৰী চাৰিটা কাম কৰক হি সাকসেস নাম্বাৰ 1 টাইম ম্যানেজমেন্ট নাম্বাৰ 2 বিহেভিয়াৰ ম্যানেজমেন্ট নাম্বাৰ 3 টেকনলজি ম্যানেজমেন্ট নাম্বাৰ 4 লাৰ্নিং অফ ল্যাঙ্গুৱেজ এইখিনি মই ক'লো ধন্যবাদ ব্ৰাদাৰ আপুনি আপোনাৰ মূল্যৱান সময় দি ছাত্ৰ ছাত্ৰী ও সমাজ সম্পৰ্কে দিয়া গুৰুত্বপূৰ্ণ মন্তব্যৰ কাৰণে আপোনালৈ অশেষ ধন্যবাদ ওয়েলকাম আমাৰ দোয়া থাকিল যে আপোনাৰ নতুন যাত্ৰাখন সফল হোক আন্তৰিক ধন্যবাদ সুফিয়ান Thank you for watching our today's session, and if you find this video informative then kindly support